ক্ৰমত গৈ আপোনালোকে এ চি আৰ টি পেড ডাইল তাত ক্লিক কৰিব। এ চি আৰ টি ডট কম মোৰ ইয়াত আছে, সেইটো কাৰণে মই ডাইৰেক্ট গৈছোঁ। তো ইয়াত যিটো আছে এ চি আৰ টি পেড ডট কো ডট ইন, তাত আপোনালোকে ক্লিক কৰিব। তাত আপোনালোকে দেখিব তে অনলাইন কাউন্সেলিং ইজ লাইভ নাও আৰু লগ ইন টু প্ৰচিড, তাত যাব। আৰু লগ ইন টু প্ৰচিডত আপোনালোকে তাত দিয়া আছে যে দিয়া আছে লগ ইন ইউজিং ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ এণ্ড ডেট অফ বাৰ্থ, প্ৰিভিউ ইয়োৰ প্ৰফাইল, তাৰপিছত তাত দিয়া আছে। তো আপোনালোকে মোবাইল নম্বৰ যিটো দিয়া আছে, আপোনালোকৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ, সেইটো আপোনালোকে তাত মাৰিব, ক্লিক কৰিলে আপোনালোকে এনেকুৱা দেখিব। ষ্টেপ ওৱান, প্ৰিভিউ ইয়োৰ প্ৰফাইল। ষ্টেপ টু, ছেট ইনষ্টিটিউট প্ৰিফাৰেঞ্চ। এণ্ড ষ্টেপ থ্ৰী, প্ৰিফাৰেঞ্চ শ্লিপ। তো আপোনালোকে এই ক্লিক হিয়াৰ প্ৰচিডটো যে আছে, তাত আপোনালোকে যাব। ক্লিক হিয়াৰ টু প্ৰচিডটোত তাত গ'লে আপোনালোকে দেখিব গোটেই ডিটেইলছ আপোনাৰ ওলাই আহিব। গোটেই ডিটেইলছটো ওলাই অহাৰ লগে লগে আপোনালোকে কি কৰিব লাগে, ছেভ এণ্ড প্ৰচিড কৰিব লাগে। তলত যিটো ছেভ এণ্ড প্ৰচিড দিয়া আছে তাত ক্লিক কৰিব। তাৰপিছত আপোনালোকে যাব ইনষ্টিটিউট প্ৰিফাৰেঞ্চ। তো ইনষ্টিটিউচত আপোনালোকে ছেলেক্ট ওৱান, অৰ্থাৎ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আপুনি ক'ত দিব, ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ আপুনি ক'ত দিব বিচাৰে, তাত আপোনালোকে ছেলেক্ট কৰিব গভৰ্ণমেণ্টত হয়নে, তো গভৰ্ণমেণ্ট। তো ছেকেণ্ড আপুনি ক'ত দিব বোলে গভৰ্ণমেণ্টত, আপুনি এতিয়া যিহেতুকে প্ৰাইভেটৰ নহয়, সেইটো কাৰণে আপোনালোকে কি কৰিব লাগে, প্ৰথমতে গভৰ্ণমেণ্টত কৰিব লাগে, বৰপেটা ডিষ্ট্ৰিক্টৰ। সেইটো কাৰণে বৰপেটা ডিষ্ট্ৰিক্টৰ যিমান গভৰ্ণমেণ্ট ইনষ্টিটিউচন আছে চব ওলাই আহিছে। তো ডাইৰেক্ট বৰপেটা হাৱলি দিম নে নৰ্মেল স্কুল হাৱলি দিম নে বি টি চি চেঙা দিম নে এনে বি টি চি হাৱলি দিম, ইয়াত দিয়া আছে। তো মই দি দিছোঁ বি টি চি বৰপেটা হাৱলি। তো মই দি দিছোঁ ডাইৰেক্ট বৰপেটা হাৱলি। তো এনেধৰণে আৰু এড প্ৰিফাৰেঞ্চ আকৌ আপুনি এড কৰিব বিচাৰে নেকি, তো প্ৰিফাৰেঞ্চ আকৌ এড যদি কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি কি কৰিব বিচাৰিব, আকৌ পুনৰ আকৌ ইনষ্টিটিউট টাইপ আপুনি আকৌ ছেলেক্ট কৰক বোলে গভৰ্ণমেণ্ট ছেলেক্ট কৰক। তাৰপিছত আপুনি এতিয়া ইনষ্টিটিউট লিষ্টটো আপুনি আকৌ ওলাওক বোলে এতিয়া আপুনি ওৱানটো অলৰেডি ছেলেক্ট কৰিলে, তো ষ্টেপ টু আপুনি দুই নম্বৰটোত আপুনি দি দিয়ক। তো দুই নম্বৰটোত মই আকৌ ক্লিক কৰিলোঁ। তাৰপিছত আকৌ আপুনি এড প্ৰিফাৰেঞ্চ কৰিব বিচাৰে নেকি, অৰ্থাৎ আপুনি তিনি চাৰিটা কৰিব বিচাৰে নেকি, অৰ্থাৎ তিনিটা যদি কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি আকৌ গভৰ্ণমেণ্ট ছেলেক্ট কৰক। তাৰপিছত আকৌ আপুনি আকৌ ইনষ্টিটিউচন লিষ্টত যাওক। তো প্ৰাইভেটত যদি দিব বিচাৰে, প্ৰাইভেটতো আপোনালোকে দিব পাৰিব। ইয়াত প্ৰাইভেট যদি ছেলেক্ট কৰে আপোনালোকে বোলে গভৰ্ণমেণ্টত এডমিশ্যন পোৱাৰ চান্স আপোনাৰ কম, তেতিয়াহ'লে আপুনি প্ৰাইভেটতো ইয়াত ছেলেক্ট কৰিব পাৰিব। প্ৰাইভেটত ছেলেক্ট কৰিলে আপুনি চাপ'জ বৰপেটা ডিষ্ট্ৰিক্টত ছেলেক্ট কৰিছোঁ, বৰপেটা ডিষ্ট্ৰিক্টত যিমান প্ৰাইভেট আছে চব ওলাই আহিছে। তো মই দি দিছোঁ বজালী টিচাৰ্ছ ট্ৰেইনিং কলেজ বৰপেটা, তো ইয়াত দিলোঁ। তো আকৌ আপুনি এড কৰিব বিচাৰে নেকি, তেতিয়াহ'লে মই আকৌ এড প্ৰিফাৰেঞ্চত ক্লিক কৰিম। তো আকৌ প্ৰাইভেটত দিম। তো মই অলৰেডি গভৰ্ণমেণ্ট দুখন দিলোঁ, সেইটো কাৰণে প্ৰাইভেট আকৌ দিলোঁ। ইনষ্টিটিউচন লিষ্ট আকৌ মই যিমান তিনিখন প্ৰাইভেট আছে তিনিখনতে দি দিম। তাৰপিছত সাতখন ইনষ্টিটিউচন ছেলেক্ট কৰিব পাৰিব, ইয়াত সাতখন ইনষ্টিটিউচন আপোনালোকে ছেলেক্ট কৰিব পাৰিব। আৰু যিসকলে প্ৰাইভেটত ছেলেক্ট কৰে তেওঁলোকে প্ৰাইভেটত চালেই হ'ল। তো আপোনালোকৰ ডিষ্ট্ৰিক্টত যদি প্ৰাইভেট নাই, তেতিয়াহ'লে আপোনালোকে কি কৰিব লাগে, ইয়াত ছেলেকশ্যন অপশ্যন নাথাকিব, অৰ্থাৎ আপোনালোকে ছেলেক্ট কৰিব নোৱাৰিব। ঊনৈছ তাৰিখে পুনৰ আপোনালোকে কাউন্সেলিং কৰিব পাৰিব। আই হেভ এ ডিক্লেয়াৰ ক্লিক কৰি দিয়ক, অৰ্থাৎ সাতখন আছে বৰপেটীয়া ডিষ্ট্ৰিক্টত, সাতখনেই মই ছেলেক্ট কৰিলোঁ। তাৰপিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰিব। তাৰপিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব তাত গোটেইকেইটা আপোনালোকে দেখা পাব, আপোনালোকৰ প্ৰফাইল গোটেইকেইটা পাই যাব। আৰু প্ৰফাইলটো পাই যোৱাৰ লগে লগে আপোনালোকে দেখিব যে ছেভ এণ্ড প্ৰচিডৰ যিটো প্ৰচেছ আছে তলত, তাত আপোনালোকে ক্লিক কৰিব ডিক্লেৰেশ্যনত। তো ডিক্লেৰেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে গোটেইকেইটো প্ৰিভিউ পাই যাব, আৰু পে শ্লিপটো আপোনালোকে প্ৰিভিউ শ্লিপটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব।